দণ্ডুণৰ ভিতম দুহেজাৰ ন চনৰ শিক্ষাৰ অধিকাৰ আইনে প্ৰাথমিক শিক্ষা শিশুসকলৰ প্ৰাথমিক শিক্ষা বাধ্যতামূলক কৰিছে কিন্তু মাজুলীৰ লুইট খাবলু পঞ্চায়তৰ অন্তৰ্গত কামৰেগ গাঁৱৰ বৰ্তমানেও কণ কণ একাংশ কণ কণ শিশু প্ৰাথমিক শিক্ষাৰ পৰা বঞ্চিত হৈ আছে কাৰণ দুহেজাৰ একৈছ চনতে একমাত্ৰ কামৰেক গাঁৱত থকা প্ৰাথমিক বিদ্যালয়খন অন্য স্থানলৈ লৈ যোৱা হ'ল আৰু তাৰপাছতে কামৰেক কৃষ্টি সংঘ নামেৰে এক অনুষ্ঠান গ্ৰহ দি গাঁৱৰ যুৱকসকলে এক অনুষ্ঠান গঢ় দি থিয়েটাৰ অনুষ্ঠিত কৰি ইয়াৰ পুঁজিৰ পৰা এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয় ইয়াত প্ৰতিষ্ঠা কৰাৰ চিন্তা কৰিছিলে আৰু এই সমগ্ৰ যি তেওঁলোকৰ পৰিকল্পনা এই পৰিকল্পনাই বৰ্তমান সময়ত বাস্তৱ ৰূপ পাইছে কিয়নো লাইফৰ পৃষ্ঠপোষকতাত আৰু কামৰেক কৃষ্টি সংঘৰ যুৱকসকলৰ সহযোগিতাত এখন আজি বিদ্যালয় এই কামৰেক গাঁৱত আধাৰশিলা স্থাপনা কৰা হ'ল আৰু মই দেখুৱাইছোঁ কাৰণ এইসকল কণ কণ শিশু শিশুৱে শিক্ষা লাভ কৰিব পাৰিব প্ৰাথমিক শিক্ষা লাভ কৰিব পাৰিব যিসকল শিশুৱে প্ৰাথমিক শিক্ষাৰ পৰা বঞ্চিত হৈ আছিল এক উন্নয়ন বঞ্চিত অঞ্চল কামৰেখ গাঁৱৰ এশ এবুৰি সমস্যা আছে স্বাস্থ্য খণ্ডৰ পৰা আৰম্ভ কৰি গৰাখহনীয়া বান গৰাখহনীয়া আৰু ব বৰ্তমান সময়ত প্ৰাথমিক শিক্ষাৰ অভাৱে আচলতে জুৰুলা কৰি চিন্তিত কৰি তুলিছিল এই কামৰেখ গাঁৱৰ যুৱকসকলক কামৰেগ গাঁও কৃষ্টি কামৰেগ গাঁৱৰ যি কামৰেগ কৃষ্টি সংঘটাৰ সভাপতিগৰাকী আছে অজয় মন মই আপোনাৰ পৰা জানিম আচলতে আজি এক এক পবিত্ৰ দিন কামৰেগ গাঁওবাসীৰ বাবে যিহেতু এখন বিদ্যালয় ইয়াত স্থাপন কৰা হ'ব পোনপ্ৰথমে মই আপোনালোকক ধন্যবাদ জনাইছোঁ ইয়াৰ পূৰ্বে আমি যেতিয়া কামৰেখ কৃষ্টি সংঘই আমি থিয়েটাৰ আৰম্ভ কৰিছিলোঁ আপোনালোক আমাক সহায় কৰিছিলে আৰু আমি আপোনালোকৰ যোগেদি গোটেই অসমবাসীক যেতিয়া আমাৰ মেছেজটো দিয়া হৈছিল যে আমাৰ কণ কণ শিশুসকল গোটেই দিনটোত খেলি থাকে আৰু তেওঁলোকে বিদ্যালয়লৈ যাব নোৱাৰে যিহেতুকে আমাৰ ইয়াৰ পৰা কমচে কম তিনি চাৰি কিলোমিটাৰ ডিষ্টেঞ্চত বিদ্যালয়বিলাক আছে চ' সেই শি শিশুসকল যেতিয়া বিদ্যালয়ত বঞ্চিত হৈ আছিল আমি আমি যুৱকসকলে আমি চিন্তা চৰ্চা কৰিছিলোঁ যে তেওঁলোকক মানে শিক্ষা ব্যৱস্থা কেনেকৈ কৰিব পৰা যায় আৰু সেই আধাৰতে আমি আগবাঢ়িছিলোঁ আৰু আমি থিয়েটাৰ কৰিছিলোঁ আৰু মিচিং বহুজন শিল্পী চৰমধন্য শিল্পীসকল আমাক সহায় কৰিছিল আমি তেওঁলোককো ধন্যবাদ জনাইছোঁ আৰু সেই আমাৰ যিটো সপোন আছিলে সেই সপোনক বাস্তৱ কৰিবৰ কাৰণে লাইফ নামৰ এন জি অ' বিশেষকৈ পলাশজ্যোতি বৰা আৰু প্ৰশান্ত বৰামক তেওঁলোকক আন্তৰিক ধন্যবাদ জনাইছোঁ যিহেতুকে আমাৰ যি সপোন আছিলে এই সপোনত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত তেওঁলোকে যেনে ধৰক আমাক সহায় কৰিলে আমি চিৰ কৃতজ্ঞ হৈ ৰ'ম কামৰা কৃষ্টি সংগই আৰু এই আজি যিহেতুকে আজি আমি বিদ্যালয়খন আধাৰশিলা স্থাপন কৰা হ'ল আৰু শ্ৰী শ্ৰী দক্ষিণ পাট সত্ৰৰ সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰ আহি আমাৰ শুভকাম উদ্ধন কৰি দিয়াৰ বাবে তেখেতকো আমি ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত যাতে কণ কণ শিশুসকলক আমি ভৱিষ্যত তেওঁলোকক এটা দেশৰ ধৰণী স্বৰূপ কৰিব পাৰোঁ তাৰ বাবে আমি চেষ্টা অব্যাহত ৰাখিম আপোনালোকৰ সহায় আমি বিচাৰি থাকিম নিশ্চিতভাৱে আচলতে প্ৰাথমিক শিক্ষাৰ পৰা বঞ্চিত হৈ থকা এইসকল শিশুৱে শিক্ষা লাভ কৰিব কামৰেগ গাঁওখনতে কাৰণ এই গাঁওখনলৈ যাতায়তৰ যোগাযোগ আচলতে এক বিধ্বস্ত অঞ্চল বুলি ক'ব পাৰি আৰু দূৰত থকা প্ৰায় চাৰি কিলোমিটাৰ দূৰত থকা বিদ্যালয়সমূহলৈ যাবলৈ তেওঁলোকৰ অসুবিধা হয় বিশেষকৈ বাৰিষাৰ দিনত এই স্থানৰ পৰা অন্য এখন বিদ্যালয়ত বা চাৰি কিলোমিটাৰ আঁতৰত থকা এখন বিদ্যালয়ত শিক্ষা গ্ৰহণ কৰাৰ ক্ষেত্ৰত যথেষ্ট জটিলতা আহি পৰে লাইফৰ বিভিন্নজন ব্যক্তি আছে মই জানিবলৈ চেষ্টা কৰিম আচলতে আপোনালোকে এক সুন্দৰ পদক্ষেপ লৈ আজি এখন বিদ্যালয় স্থাপন কৰিলেহি ইয়াত আৰু এই আধাৰশিলা স্থাপন কৰিলে দক্ষিণ পাট সত্ৰৰ সত্ৰাধিকাৰ প্ৰভুৱে ধন্যবাদ আমি এই খবৰ নিউজ এটিনৰ মানে ভাস্কৰ যদি হোৱা তেখেতৰ যোগেদি আমি নিউজটো যেতিয়া পালোঁ পাই আমি গোটেই আমাৰ লাইফৰ এটা আলোচনা হৈছিল আৰু আমি তেতিয়া তৎকালীনভাৱে ইয়ালৈ আহিছিলোঁ আহোঁতে কণ কণ ল'ৰা ছোৱালীৰ এই হতাভগা তেওঁলোকে খেলি ধূলি থাকে কিবা কিবি কৰে তেতিয়া আমাৰ ভাতৃস্বৰূপ মানে এজন মানে শিক্ষাবিদ তথা মানে সমাজকৰ্মী অজয় মাঙৰ লগত আমি কথা আলোচনা কৰিছিলোঁ আলোচনা কৰি আমি কিবা কৰিব পাৰোঁ নেকি সেই পাৰোঁভাৱে ঈশ্বৰৰ কৃপাত আপোনালোকৰ আশীৰ্বাদত আপোনালোকে যদি নিউজটো নকৰিলেহেঁতেন এই কথাখিনি আমি কেতিয়াও গম নাপাওঁ সেইকাৰণে আমি আজিৰ তাৰিখত আপোনালোককো বিশেষভাৱে ধন্যবাদ দিছোঁ এনেধৰণে অভাৱনীয় ঘটনাবিলাক য'ত দুৰ্গম জেগা এই নিউজবিলাকে প্ৰসাৰী কৰি বিশ্ব দৰবাৰলৈ যাতে উদ্যোক্তা মণ্ডলীয়ে হয়তো আহিব বা কিবাকিবি সকলো আহিব আজি কণ কণ ল'ৰা ছোৱালী পোহৰৰ জাকৃত হ'ব সেইকাৰণে পুনৰ পুনৰ আমি সকলো সাংবাদিক জগতক যিসকলে ইয়াৰ নিৰ্ভীকভাৱে ইয়াৰ উপকৰণ কৰিছে আমি আমাৰ লাইফৰ ফালৰ পৰা তেখেতসকলক ধন্যবাদ দিছোঁ আৰু ৰাইজৰ পূৰ্ণ সহযোগিতাত এই স্কুল হ'ব বুলি আমি আশাৰে মানে আশাৰ যি আমি পানী মানে ঘিউ ডালিছোঁ এই চাকিখন আৰু উজ্জ্বলক আৰু আটাইতকৈ আপোনালোকে ভাল পাব আধ্যাত্মিক পৰম্পৰা আপোনাৰ অতিহাৰ্যপূৰ্ণ সত্ৰৰ শ্ৰী শ্ৰী দক্ষিণ পাট সত্ৰাধিকাৰ ননীগোপাল গোস্বামীদেৱে যি আধ্যাত্মিক প্ৰক্ৰিয়াৰে এই আজি বিদ্যালয়ৰ লাই খুটা আধাৰশিলা স্থাপন কৰিলে গতিকে আপোনালোকে সকলোৱে যদি সহযোগ কৰে আৰু অসম চৰকাৰেও যদি ইয়াৰ যাতায়ত ব্যৱস্থাটো সুকলমে পালন কৰি দিয়ে আমি প্ৰতিশ্ৰুতি দিছোঁ আমি লাইফে সদায় আজীৱন এই ৰাইজৰ লগত এই দুৰ্দৰ্শা শিক্ষা বঞ্চিতা হোৱা সকলোৰে লগত আমি থাকিম আৰু আমাক আপোনালোকে সহযোগ কৰিলে এই স্কুল সম্পূৰ্ণ হ'ব বুলি আমি আজি দৃঢ় তাৰে মন্তব্য প্ৰকাশ কৰিলোঁ ধন্যবাদ বিনামূলীয়া হ'ব সমগ্ৰ বিনামূলীয়া হ'ব আমি আপোনালোকক জনাই দিছোঁ এই শিশুসকলে কোনো কাৰণতে আমাক মাচুল মাহেকীয়া দিব নালাগে খালি আপোনালোকে সঠিকভাৱে পৰিচালনা কৰিব লাগিব আৰু স্কুলৰ যিটো আমি শ্বিডিউল বনাইছে লাইফে সেই শ্বিডিউলখিনি আপোনালোকে মানিব লাগিব আৰু সেইকাৰণে বিনামূলীয়া পঢ়িবৰ কাৰণে হয়তো অসমৰ বিভিন্ন জেগাৰ পৰা ল'ৰা ছোৱালী আহিব গতিকে সেই আহিবৰ কাৰণে যাতায়তৰ যিটো ব্যৱস্থা বাৰিষাৰ যিটো কটকটিন তাৰ আগতে যাতে অসম চৰকাৰে অতি সোনকালে যিটো লুইট খাবেলি পঞ্চায়ত মাজুলীৰ অন্তৰ্গত তেওঁলোকে আগৰ পৰাই বঞ্চিত হৈছে গতিকে মাজুলীক যেতিয়া সম্পূৰ্ণভাৱে অসম চৰকাৰে গুৰুত্ব দিছে আমি আশা কৰিছোঁ তেখেতসকলে চৰকাৰেও আজি এই চকু দৃষ্টিক্ষেপ কৰক আৰু যাতায়ত উন্নতি কৰক তেখেতসকল বিভিন্ন যি সমস্যা আছে বানক্ৰাপ্ত অঞ্চলত এই সকলো সমস্যা তেখেতসকলে যাতে নিজে দৃঢ়তাৰে মানে কণ পদক্ষেপ ল'বলৈ আমি সকলো ৰাইজৰ তৰফৰ পৰা আমি সকলোকে আন্তৰিকতাৰে মানে আহ্বান জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু এনেদৰেই আচলতে বিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰা হোৱা হ'ল আৰু জ্ঞানৰ পোহৰে জিলিকি উঠিব এইসকল কণ কণ শিশু আৰু যিসকল শিশুৱে হয়তো প্ৰাথমিক বিদ্যালয়লৈ গৈ পোৱা নাই প্ৰাথমিক বিদ্যালয় দেখাই নাই আৰু কামৰেখ গাঁৱৰ এই এই স্থানত আজি এক পৱিত্ৰ ক্ষণত এই বিদ্যালয়খন স্থাপন কৰা হ'ল মাজুলীৰ বিভিন্নজন ব্যক্তি আছে কি ক'ব এই মুহূৰ্তত আজি বৰ আনন্দৰ দিন আমি গৌৰৱৰে আজি ক'বলৈ ওলাইছোঁ যে মাজুলীত ইমান পিছপৰা ঠাইত এখন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এখন বিদ্যালয় আজি ইয়াত জন্ম লাভ কৰিছে আৰু তাতকৈ আমাৰ মাজুলীবাসীৰ কাৰণে আৰু একো ডাঙৰ কথা হ'ব নোৱাৰে এই বিদ্যালয়ে আমাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে ঢুকি পাইছে যেতিয়া আমাৰ পিছপৰা অঞ্চলৰ শিশুসকল বিশ্বৰ দৰবাৰ জিলিকি পৰিব ইয়াকে আশা কৰিছোঁ মই ধন্যবাদ জনাইছোঁ আচলতে এনেদৰে এতিয়া কামৰেখ গাঁৱৰ বাবে এক পবিত্ৰ দিন আজিৰ দিনটো য'ত বৰ্তমান সময়ত যি যাতায়ত আৰু যোগাযোগ ব্যৱস্থা কামৰেখ গাঁৱলৈ অহাৰ ক্ষেত্ৰত যাতায়ত আৰু যোগাযোগ ব্যৱস্থাৰ যিসমূহ সমস্যা আছে যিসমূহ জটিলতা আছে সেইসমূহ যাতে অসম চৰকাৰে সমাধান কৰিব পাৰে এই যাতায়ত আৰু যোগাযোগৰ ক্ষেত্ৰত যিহেতু এই বিদ্যালয়খনলৈ বিভিন্ন স্থানৰ ছাত্ৰ ছাত্ৰী আহি আহিব বুলি ইতিমধ্যে যিসকল উদ্যোক্তা তেওঁলোকে জানিবলৈ দিছে আৰু যাতে যাতায়ত আৰু যোগাযোগ ব্যৱস্থাৰ সমস্যাসমূহ নাইকিয়া কৰে তাৰ বাবে অসম চৰকাৰলৈ আহ্বান জনাইছে